Hi viewers, namaskar. Welcome to my YouTube channel and welcome to my kitchen. Aji loi ahisu sahar logot khabo para koi eta breakfast item. Bolok prothome mur kitchen gardenot jao. Thank you.
আমাৰ ব্ৰেকফাষ্ট ৰেডি। ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্টত নিশ্চয় জনাব, আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এণ্ড প্ৰেছ দ্য বেল আইকন টু গেট মোৰ নটিফিকেশ্যন। কিপ ৱাচিং, থেংক ইউ, বাই বাই।